আপোনাক এই মুহূর্তত মই সমীরণ বৰ্থকৰে স্বাগতম জনাইছো এটা ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছো নগাঁৱত উত্তেজনা এবাৰ নিশা মুক্তি কেন্দ্ৰৰ এগৰাকী যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি ব্যাপক উত্তেজনা হয়বৰ গাঁও আৰক্ষী চকী ঘেৰাও কৰিছে একাংশ জনতাই এই মুহূর্তত অধিক তথ্য লৈ আহিছো দৰ্শকসকলৰ জ্ঞাতার্থে আৰু নগাঁৱৰ হয়বৰ গাঁও আৰক্ষী চকীত উত্তপ্ত পৰিস্থিতি নিশা মুক্তি কেন্দ্ৰত এগৰাকী যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি এই উত্তপ্ত পৰিস্থিতি মোবাৰক হুছেইন নামৰ এগৰাকী যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তেজনা বুধবাৰে পুৱা নগাঁৱৰ ফ্ৰেন্স নিশা মুক্তি কেন্দ্ৰত মৃত্যু ঘটিছিল মোবাৰকৰ পৰিয়ালৰ অভিযোগ যুৱকজনক হত্যা কৰা হৈছে আৰু শিমলুগুৰিৰ উত্তেজিত জনতাই নিশা ঘেৰাও কৰে হয়বৰ গাঁও আৰক্ষী চকী এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকসকলৰ জ্ঞাতার্থে জনাইছো সেই বিশেষ খবৰ আৰু নগাঁৱৰ হয়বৰ গাঁও আৰক্ষী চকীৰ এই উত্তপ্ত পৰিস্থিতি মোবাৰক হুছেইন নামৰ এগৰাকী যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তেজনা যুৱকজনক হত্যা কৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে আৰু এই মুহূৰ্তত মন্তব্য আহি পৰিছে মন্তব্য শুনাম আমি ইনফৰ্মেশ্যন পাইছোঁ যেনেকুৱা আমি ইনফৰ্মেশ্যন এটা পাইছোঁ অলৰেডি ৰাতিপুৱা তেওঁ পষ্টমৰ্টেম কৰা হৈছে আৰু এতিয়া বৰ্তমান আমি তেওঁলোকৰ পৰা যিখিনি আছে এফআইআৰ চেফআইআৰ লৈ কিনে আমি গোটেই কামখিনি আগবঢ়াই দিম না সেইটোতো সেইটোতো আপোনাৰ পষ্টমৰ্টেম ৰিপৰ্টত ওলাই যাব আৰু আমি এতিয়া তদন্ত কৰি আছোঁ আমি তদন্ত শেষ হ'লে আপোনালোকে চব গোটেইখিনি গম পাই যাব আমি যদি যদি তেওঁৰ লগত কিবা এটা হৈছে নিহাটো নিশ্চয় পাব এতিয়ালৈকে আমি দুজনক এপ্ৰিহেণ্ড কৰি আনিছোঁ বাকীখিনি আমি এনকোৱাৰী কৰিলে বাকীখিনি ঘৰতে গম পাই যাব